বেচাৰ ফুলহজ্যা, বেচা হলেও তাই এগৰাকী নাৰী। মণিকা খঙত অগ্নিশৰ্মা হৈ আছিল, হয়তো কাৰোবাৰ সৈতে তাই কাজিয়া কৰি আহিছিল। আহি পোৱা মাত্ৰকে আণ্টিগৰাকীয়ে তাইক ৰাজীৱৰ সৈতে যাবলৈ আদেশ দিলে। তাই দাঁত কৰচি ৰাজীৱক তাই পিছে পিছে আহিবলৈ ইংগিত দি তাই আগবাঢ়িল। তাই ৰাজীৱক এটা কোঠালীলৈ লৈ যায়। কোঠালীত প্ৰৱেশ কৰিয়ে ৰাজীৱ বিচনাত বহি পৰে। মণিকাই কোঠালীৰ দুৱাৰখন বন্ধ কৰি বকিবলৈ আৰম্ভ কৰে। আমাৰ কিবা অন্তৰ নাই নেকি? আমি কেৱল এটা শৰীৰহে নেকি? কিয় সকলোৱে আমাক দেহৰ বাসনা দূৰ কৰা সামগ্ৰী হিচাপে ব্যৱহাৰ কৰে? তই নিজেহে এই ধান্দা বাছি লৈছ, তাতে তোৰ কিহৰ আপত্তি? এইদৰে বকি আছ যে, নিজে বাছি লৈছোঁ, তুমি কিয় উপহাস কৰিছা? এনে অপমান ভৰা এটা জীৱন কিয় কোনোবাই স্বইচ্ছাই বাছি ল'ব? এয়াইতো ভাগ্যৰ খেলা, নতুবা আপোনসকলৰ বিশ্বাসঘাতকতা, যিয়ে প্ৰতিটো ক্ষণত মৰিবলৈ বাধ্য কৰাইছে। মণিকাই বিচনাখনত বহি উত্তৰ দিলে, কোন আপোনজনে বিশ্বাসঘাতকতা কৰিলে তোৰ সৈতে? তই এইটো সোধ যে কোনোজনে নাই কৰা, তেন্তে ক। ৰাজীৱে বিষয়টো আগবঢ়ালে, তুমি এইবোৰ সুধিবলৈকে ধন খৰচ কৰিছা নেকি? মণিকাই ব্যংগভাৱত কথাষাৰ ক'লে, নহয়, কিন্তু ৰাতিটো বহুত দীঘল, সেয়ে হাতত বহুত সময়ো আছে। মই তোৰ কথা শুনিব পাৰিম আৰু খৰচ কৰা ধনৰ লাভালাভো ল'ব পাৰিম, সেইবাবে মই তোৰ বিষয়ে জানিব বিচাৰিছোঁ। কিন্তু তই কিয় জানিব বিচাৰিছ এইবিলাক? তই কোনো সাংবাদিক নহয়তো, কি পৰিকল্পনা লৈ তই ইয়ালৈ আহিছ? মণিকাই কৌতূহলতাৰে তাক প্ৰশ্ন কৰিলে, নহয় নহয়, তই ভয় খাব নালাগে, মই কোনো সাংবাদিক নহয় বা কোনো চোৰাংচোৱা কৰিবলৈও মই অহা নাই। বজাৰত তোৰ সৌন্দৰ্যৰ চৰ্চা যথেষ্ট শুনা পাইছোঁ, সেয়েহে তোৰ সৌন্দৰ্য উপভোগ কৰিবলৈ ইয়ালৈ আহিছোঁ। তেন্তে এই ৰূপ সৌন্দৰ্য এতিয়া উপভোগ নকৰ কিয়? অলাগতিয়াল কথাবোৰত যে সময়বোৰ পাৰ কৰি আছ, ৰূপ সৌন্দৰ্য উপভোগ কৰিবই লাগিব। কিন্তু আমি মানুহে যন্ত্ৰটো নহয়, কথা বতৰাৰ মাজেৰে অলপ চিনা পৰিচয় হৈ ল'লে শৰীৰৰ মিলনটো যেতিয়া অধিক আনন্দময় হৈ পৰিব। তই বৰ আচৰিত মানুহ দেই, মণিকাই হাঁহি হাঁহি ক'লে আৰু তৎক্ষণাত গম্ভীৰ হৈ পুনৰ ক'লে, কিন্তু তই কথাটো কিন্তু ঠিকেই কৈছ। মণিকাই হুমুনিয়া এটা কাঢ়ি থিয় হ'ল। টেবুলত থকা পানীৰ জাৰটোৰ পৰা পানী এগিলাচ ভৰ্তি কৰি খোৱাৰ পাছত তাই পুনৰ বিচনাখনত বহিবলৈ ল'লে। কিন্তু আমি একো আনন্দ অনুভৱ নকৰোঁ, ইয়াত অহা সকলোৱে লৰালৰি থাকে, সকলো ভোকত থাকে, শৰীৰৰ ভোকত আহিয়েই জঁপিয়াই পৰে আৰু ভোক দূৰ হোৱা মাত্ৰকেই আঁতৰ হৈ যায়। কোনেও কাৰো দুখ কষ্টৰ কথা শুনিবলৈ নাপায়। আচলতে কাৰো সৈতে আমাৰ মানসিক সম্পৰ্কই নহয়, আমাৰো কোনো প্ৰয়োজন নপৰে, গ্ৰাহকসকলৰ হাতৰ সময়ৰ অভাৱ। এই ধান্দাত যেতিয়াৰ পৰা নামিছোঁ, তয়ে প্ৰথম গৰাকী ব্যক্তি যাৰ কোনো খৰখেদা নাই। তই সমগ্ৰ নিশাটোৰ বাবে ধন আদায় দিছ, আনফালে কিছু কিছুৱে ঘণ্টাৰ বাবে ধন আদায় দিয়ে। একাংশই যেতিয়া সমগ্ৰ নিশাটোৰ বাবে ধন আদায় দি আমাক হোটেলৰ কোঠালৈ লৈ যায়, তেতিয়া তাত পাঁচ বা ছয়গৰাকী ব্যক্তি থাকেই, কিন্তু আমাক লৈ যাওঁতে দুজন বা তিনিজনহে আছোঁ বুলি কয়। অৱশ্যে এতিয়া এনে কথাবোৰ অভ্যাসত পৰিণত হৈছে, আমি জানো নহয় সমগ্ৰ নিশাটো কিমান সময় থাকে। তোৰ কথাবোৰ শুনি মোৰ তোৰ বিষয়ে এখন বেলেগ ধৰণৰ ছবিহে প্ৰতিফলিত হৈ আহিছে। কেনেধৰণৰ ছবি নাজানো, কিন্তু সেই ছবিখন কোনো বেচাৰ নহয়। তোৰ অতীতৰ বিষয়ে মোক অলপ কবি নি। হাহা, মণিকাই অলপ হাঁহি মাৰিলে। এতিয়া ক'বলৈ কি বাকী থাকিল? আনটিৰ এই আড্ডাই মোৰ অতীত, বৰ্তমান আৰু ভৱিষ্যত। পাঁচ বছৰৰ পৰা ইয়াতে আছোঁ। প্ৰতিটো নিশাই মোৰ শৰীৰটোক এচাম পশুৰ হতুৱাই বখলিয়াবলৈ নিজকে সমৰ্পিত কৰি আহিছে। ভোকাটোৰ দানৱৰ দ্বাৰা নিজৰ ধৰ্ষণ নিজেই কৰাই আহিছোঁ। তেন্তে তই ইয়াৰ পৰা গুচি নাযাওঁ কিয়? এই পথটো কেৱল ওৱান ৱেহে হয়। ইয়াত যুৱতী মহিলাসকলে প্ৰৱেশহে কৰিব পাৰে, কিন্তু ইয়াৰ পৰা প্ৰস্থান কৰিব নোৱাৰে। তোৰ এই পথত প্ৰৱেশ কেনেদৰে ঘটিল অলপ কচোন, মোৰ তোৰ বিষয়ে জানিবলৈ বৰ মন গৈছে। তই তোৰ জীৱনৰ কথাবোৰ কবিনে? বৰ জেদি দেই, এইটো জনাৰ তোৰ কি প্ৰয়োজন আছে? তই নিজৰ ব্যয় কৰা ধনৰ মুনাফা নলওঁ কিয়?
কিয় মই পাহৰি যোৱা সময়বোৰ পুনৰ মনত পেলাবলৈ লাগি আছো। ৰাজীৱে মণিকাক নিজৰ কোলালৈ টানি আনে আৰু তাই বগা পিঠিটোত হাত বুলাই কয়, তোৰনো মোৰ ধনক লৈ ইমান চিন্তিত হ'বলৈ কি প্ৰয়োজন আছে? চিন্তা নকৰ, ইয়ালৈ আহিছোঁ যেতিয়া বৰ্মচাৰীটো নহয় আনটিৰ হাতত দিয়া ধনৰ মুনাফা নিশ্চয় ল'ম। কিন্তু তোক দেখি তোৰ লগত কথা বতৰা এনে লাগিছে যেন তই কোনো ভাল পৰিয়ালৰ ছোৱালী হয়। তই নিজেই কৈছ আপোনজনৰ বিশ্বাসতাৰ বাবে তই ইয়াত আছহি। এই পৃথিৱীখন এনেকুৱাই, মই জানিব পাৰিছোঁ, বিচাৰিছোঁ কোনে তোৰ সৈতে বিশ্বাসঘাতকতা কৰিলে কচোন, তই কি তাহাঁতৰ ওপৰত প্ৰতিশোধ ল'বি নি? মণিকাই কথাষাৰ উপলুঙা সুৰত ক'লে, নলওঁ, কিন্তু জানিবলৈ ইচ্ছা আছে মোৰ। কি কি কৰিবি জানি? মণিকা পুনৰ গম্ভীৰ হৈ পৰিল। সকলোৰে আপোনসকলেহে বেছি বিশ্বাসঘাতকতা কৰে, বহুবাৰ আনৰ অনুভৱে কাৰোবাৰ জীৱন সহজ কৰি তুলিব পাৰে। মোক কোনো সমাজ সচেতন ব্যক্তি বুলি ভাবি নল'বি, মই পৃথিৱীৰ আন লোকসকলৰ দৰেই স্বাৰ্থপৰ হয়। মই নিজৰ ভোক দূৰ কৰি আছোঁ, প্ৰায় সকলো শৰীৰৰ ভোক থাকে, কিন্তু মোৰ শৰীৰৰ লগতে মানসিক ভোকেও আছে, মোৰ দুয়োটা দূৰ কৰিব লাগে। সেয়ে তোৰ সৈতে কথা পাতি আছোঁ, তোক প্ৰশ্ন কৰি আছোঁ, তোক জানিবলৈ চেষ্টা কৰি আছোঁ। তই সকলো ক, নিজৰ বাবে নহ'লেও মোৰ বাবে, তোৰ বাবে আদায় দিয়া ধনৰ কিছু মুনাফা মই এনেদৰেই ল'ম। মণিকাই ৰাজীৱৰ দুবাহুৰ মাজত সোমাই পৰে। বহুদিনৰ অন্তত যেন তাই প্ৰকৃত দেহাটো ঘূৰি আহিছে। আজি তাই নিজকে ৰাজীৱৰ ওচৰত স্বইচ্ছাই সমৰ্পণ কৰিবলৈ আনন্দতে তাই মনটো ভৰি পৰিল। ৰাজীৱে তাইক চুমা এটা খাই তাই ঘন দীঘল চুলি কোচাত আঙুলি ফুৰাই তাই চকুত চকুত হয়। মণিকাৰ চকুপানীৰ ভৰি পৰিল। ৰাজীৱে মৰমেৰে তাইৰ চকুপানীখিনি মচি দিলে। মণিকা এতিয়া তাইৰ অতীতৰ বিষয়ে ক'বলৈ আৰম্ভ কৰিলে। তাই কয় তাই এটা ভাল পৰিয়ালৰ ছোৱালী আছিল, তাই ভাল বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰিছিল, কিন্তু তাইৰ মাক দেউতাকৰ মাজত অকণো মিল নাছিল। অৱশ্যে দুয়ো বেলেগে বেলেগে থকাৰ সিদ্ধান্ত লয়। বিবাহ বিচ্ছেদৰ পাছত মোৰ মায়ে দ্বিতীয় বিবাহ কৰি লয়। মই মাৰ সৈতে নতুন গৃহলৈ গুচি যাওঁ। তাতো মোক এখন ভাল বিদ্যালয়ত নামভৰ্তি কৰোৱা হ'ল। প্ৰথম অৱস্থাত সকলো ঠিকেই আছিল, কিন্তু পাছলৈ মোৰ সৌন্দৰ্যৰ বাবে মই শেষ হ'বলগীয়া হ'লোঁ। মোৰ উঠি অহা যৌৱন দেখি মোৰ মাৰ নতুন স্বামী অৰ্থাৎ মই যাক দেউতা বুলি সন্মান কৰিছিলোঁ তেওঁৰ স্বভাৱ সলনি হৈ পৰে আৰু সুবিধা বুজি তেওঁ মোক এদিন ঘৰতে ধৰ্ষণ কৰে। ক্ৰমান্বয়ে অপকৰ্ম নিয়মত পৰিণত হৈ পৰে। কেঁচা কলিটো ফুলাৰ পূৰ্বেই তাক ফেনেকি মোহাৰি পেলোৱা হ'ল। মায়ে সকলো জানিছিল যদিও নিমাত হৈ আছিল। নাজানো ইয়াৰ বাবে তেওঁ বাধ্য হৈ পৰিছিল নে আন কিবা কিবা তেওঁৰ কিবা আন স্বাৰ্থ লুকাই আছিল। সময় বাগৰাৰ লগে লগে মোৰ বিবাহৰ বাবেও খৰখেদা আৰম্ভ কৰে, কিন্তু দেউতাৰূপী দানৱজনৰ এই ক্ষেত্ৰত কোনো ইচ্ছা নাছিল। এনে পৰিস্থিতিত মোৰ বিবাহ এনেকুৱা এটা পৰিয়ালত কৰি দিয়া হ'ল যি নেকি কোনোফালৰ পৰা সেই পৰিয়ালটো আমাৰ পৰিয়ালৰ বাবে একেবাৰে যোগ্য নাছিল। ঘৰৰ কথাটো বাদেই স্বামীজনো মোৰ বাবে এটা এক অভিশাপ স্বৰূপ হৈ পৰিছিল। তেওঁৰ অশিক্ষিত হোৱাৰ উপৰিও প্ৰতিদিনাই মোক মাৰপিট কৰিছিল। এনে পৰিস্থিতিত মই এটা ভুল সিদ্ধান্ত লৈ পেলালোঁ যিটো নেকি মোৰ বাবে এটা ঘাতক ৰূপে প্ৰমাণিত হ'ল। গাঁৱৰ এজন যুৱকৰ সৈতে মই প্ৰেম কৰি পেলালোঁ। সি মোক ঘৰৰ পৰা পলুৱাই লৈ গ'ল। কেইদিনমান ঠিকে থাকে পাৰ হ'ল, কিন্তু খুব সোনকালে সি মোক অৱহেলা কৰিবলৈ ধৰিলে। এদিন দালালৰ হাতত মোক বিক্ৰী কৰি দিয়ে। দালালে আনি মোক আনটিৰ ওচৰত বিক্ৰী কৰি দিয়ে। সেই দিনৰ পৰা মই কেৱল এটা শৰীৰে হৈ পৰোঁ। মোৰ কাৰোবাৰ ওপৰত বিশ্বাস আছে না মোৰ কিবা ইচ্ছা আছে, কিন্তু আজি এনে লাগিছে যেন মণিকা পুনৰ জীৱিত হৈ পৰিছে। কিন্তু কি, তই ভাল নকৰিলি, এখন মৃত অন্তৰক তই পুনৰ জীৱিত কৰি তুলিলি, ইয়াক পুনৰ মাৰি পেলাব লাগিব। তই নিজেই কৈ আছিলি আমাৰ কিবা অন্তৰ নাই নেকি, আমি কেৱল এটা শৰীৰহে নেকি? আহোঁতে তোক বহুত খঙত দেখিছিলোঁ, কিয় কিমান খং উঠি আছিল তোৰ? ৰাজীৱে বিষয়টো সলনি কৰি তাইক প্ৰশ্ন কৰিলে। মই কৈছিলোঁৱেচোন, যেতিয়া মোক হোটেললৈ লৈ যোৱা হয় তেতিয়া আমাক কোৱা হয় যে দুই তিনিজন ব্যক্তিহে আছে, কিন্তু সচৰাচৰ ছয় সাতজনেই থাকে আৰু তেওঁলোকৰ অত্যাচাৰ সহ্য কৰিব লগা হয়। অৱশ্যে এতিয়া এইটো আমাৰ বাবে সামান্য কথা হৈ পৰিল যদিও আজিও পাশৱিক অত্যাচাৰৰ সীমা অতিক্ৰম কৰিছিল। আজি সমগ্ৰ দিনটো এটা চহকী যুৱক আৰু তাৰ পাঁচজন বন্ধুৰ ভোক দূৰ কৰাটো পৰিছিল।
অলপতে যৌৱনত খোজ দিয়া এই যুৱককেইজনে নীলা ছবিত দেখা অভিজ্ঞতাসমূহ মোৰ ওপৰত ব্যৱহাৰ কৰিছিল। বহু কষ্টৰ মাজেৰে দিনটোৰ সময় সম্পূৰ্ণ কৰি আহিছিলোৱে মাত্ৰ তেনেতে গম পালোঁ যে আকৌ সমগ্ৰ নিশাটোৰ বাবে যাব লাগিব বুলি। তেতিয়া এনে লাগিছিল যেন আজি নিশাটোত অলপ টোপনি মৰাৰ মোৰ ভাগ্যত নাই, কিন্তু এতিয়া এনে লাগিছে যেন এনে নিশাৰ বাবে মই প্ৰতিটো নিশাই উজাগৰে থাকিব পাৰোঁ। এয়াতো ফুলসজ্জাৰ নিশা হয়, ফুলসজ্জা? ৰাজীৱে আচৰিত হৈ সুধিলে। আজি প্ৰথমবাৰৰ বাবে কোনোবাই মোৰ অন্তৰৰ কথা শুনিছে, কোনোবাই মোক দুখ বেদনা বুজি পাইছে। যিটো নিশাত এনেধৰণৰ মৰম পোৱা যায় তেন্তে সেয়া ফুলসজ্জাৰ নিশা নহয়নো কি হ'ব? কথা পাতোতে পাতোতে দুয়ো শাৰীৰিক মিলনলৈ অগ্ৰসৰ হ'ল। আজি মণিকাই তাইক ধৰ্ষণ নাই কৰোৱা, আজি তাই যেন এগৰাকী নকন্যা। পূৰ্বৰ নিশাবোৰত বহুত দীঘলীয়া অনুভৱ হোৱাৰ বিপৰীতে আজি নিশাটো যেন অতি সোনকালেই অন্ত পৰিল। সময়ৰ যেন আজি পাখিহে গজিল। পুৱা হ'ল, ৰাজীৱৰো যাবৰ হ'ল। সি কাপোৰ কানি পিন্ধিবলৈ আৰম্ভ কৰে, তেন্তে মণিকাই তাক পাছফালৰ পৰা সাৱটি ধৰে। তাই ৰাজীৱক তাইৰ বিষয়ে সোধে। ৰাজীৱে কয় সিও জীৱনত বহুত দুখ কষ্টৰ মাজেৰে পাৰ কৰি আছে। তাৰো ঘৰ আছে, পৰিয়াল আছে, সন্তান আছে, কিন্তু দুখে তাৰ কেতিয়াও পিছেৰা নাই। সি মণিকাৰ হাতৰ বান্ধোনটো কিছু ঢিলা কৰি কয়, চা মণিকা, তই এইটো নাভাবি মই তোক এই দলৰ পৰা বাহিৰ কৰিম। কিন্তু মই কোনো সমাজ সুধাৰক ব্যক্তি নহয়, মই এজন পাৰিবাৰিক ব্যক্তিহে। যদি পাৰিবাৰিক নহ'লোহেঁতেন তথাপিও কিন্তু মই তোক ইয়াৰ পৰা বাহিৰ কৰিব নোৱাৰিলোঁ হয়, কাৰণ এনে কৰিবলৈ মোৰ ইমান সাহস নাই। মণিকাই পুনৰ তাৰ দুবাহুৰ মাজত সোমাই পৰে আৰু কয়, মোৰ এই দলৰ পৰা ওলাব নিবিচাৰোঁ। বাহিৰৰ পৃথিৱীখন মোৰ দেখাই আছে, কি বিশ্বাস আছে, আগলৈ গৈ মোক কোনেও পুনৰ বিশ্বাসঘাতকতা নকৰিব বুলি। এই দলেই এতিয়া মোৰ বাবে জীৱন, কিন্তু তোৰ বাবে, তোৰ পৰা এটাই কামনা কৰোঁ। মণিকাই ইচ্ছা প্ৰকাশ কৰি ৰাজীৱক ক'ব ধৰিলে। ৰাজীৱে কথাবোৰ শুনি ভিতৰি ভিতৰি কঁপি উঠিল আৰু সেই ভয় লুকুৱাই ৰাজীৱে তাইক ইচ্ছাৰ প্ৰকাশ কৰিবলৈ ক'লে, তই মাজে মাজে ইয়ালৈ আহি থাকিবি দেই, আৰু বা কেতিয়াবা মোকো মাতি নিবি, বেছি নহ'লেও মাহেকত এটা দিনৰ বাবে। নিশাটো পোৱা ধনৰ পৰিমাণৰ আধা ভাগ আণ্টিয়ে লয় আৰু আধা ভাগ মোক দিয়ে। তই কেৱল আণ্টিৰ ভাগটো দিলেই হ'ব, যদি সেয়াও দিব নোৱাৰ তথাপিও কোনো কথা নাই, মই দি দিম। মোৰ ধন জমা কৰি কোনো ৰাজমহল বনাবলৈ নাই নহয়, কেৱল কাপোৰহে কিনো, এযোৰ শাৰী কিনিম। কিন্তু তোৰ সৈতে অতিবাহিত কৰা এটা নিশাই মোক ইমানেই মানসিকভাৱে শান্তি দিব যে মই দুখসমূহ অনায়াসকে সহ্য কৰি পাহৰি যাব পাৰিম। ৰাজীৱৰ ভয়টো অলপ পাতল হ'ল। অৱশ্যে সি স্পষ্ট ৰূপত কৈয়ে দিছিল তাইক এই দলৰ পৰা উদ্ধাৰ কৰিব নোৱাৰে। তথাপিও তাইৰ ইচ্ছা কথা তাৰ এনে লাগিছিল যেন তাই এনেকুৱা এটা যাতে বিচাৰি নিদিয়ক যিটো নেকি সি তাইক দিবও নোৱাৰিব। অৱশ্যে ৰাজীৱ ইয়াৰ বাবে বাধ্য নাছিল, যিকোনো উত্তৰ দিব পাৰিলে হয়। কিন্তু নিশাটোৰ ভিতৰত গঢ়ি উঠা সম্পৰ্কটোৰ পিছত সি যিকোনো উত্তৰ দি নিজকে সেৱ প্ৰতিপন্ন কৰিব নিবিচাৰিলে। মণিকাৰ ইচ্ছা শুনি তাৰ ভাল লাগিল। এতিয়া সিও মণিকাক তাৰ দুবাহুৰ মাজেৰে জোৰেৰে গবা মাৰি ধৰিলে। বন্ধু বান্ধৱীসকল, এই কাহিনীটোৰ পৰা কি জ্ঞান আহৰণ কৰিব জানেনে? কোনো নাৰীয়ে ইচ্ছামতে বেচাৰ পথ বাছি নলয়। এগৰাকী নাৰী বেচা হোৱা অন্তৰালত পৰোক্ষভাৱে আমাৰ সমাজৰ মুখা পিন্ধা ভদ্ৰলোকসকলৰে হাত থাকে। সেয়ে সকলো নাৰীকে সন্মান কৰক, কাৰণ সকলো মানুহ আৰু সকলো এখন কোমল অন্তৰ আছে। কাহিনীটো ভাল পালে যদি অনুগ্ৰহ কৰি আপোনালোকৰ আপোনজনৰ মাজতো শ্বেয়াৰ কৰিব। বন্ধু বান্ধৱীসকল, আজি কাহিনীটো শুনি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহিছোঁ, নমস্কাৰ।